নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্ঞানদো জ্ঞান যাৰ নাই অন্তলৈ স্বাগতম। আজি আমি এটা নতুন টপিক লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। টপিকটো হৈছে কম্পিউটাৰ শিক্ষাৰ বিষয়ে। তো কম্পিউটাৰ বেচিকৰ পৰা এডভান্স লেভেললৈকে আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম অসমীয়াত। আমি অংকৰ লগতে এতিয়াৰ পৰা কম্পিউটাৰ বিষয়েও আপোনালোকক অৱগত কৰাম। তো আজি এটা শ্বৰ্ট ট্ৰিক্সৰ দ্বাৰা আৰম্ভ কৰোঁ। শ্বৰ্ট ট্ৰিক্সৰ বাবে আমি এটা ফল্ডাৰ আইকন নোহোৱাকৈ আৰু নাম নোহোৱাকৈ কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে চাম। তো তাৰ বাবে আমি এটা ৰাইট ক্লিক কৰি নিউ ফল্ডাৰ ক্ৰিয়েট কৰি ল'লোঁ ডেস্কটপত। ৰাইট ক্লিক কৰিলোঁ নিউ ফল্ডাৰ। এতিয়া প্ৰপাৰ্টিজত গৈছোঁ, জেনেৰেল, শ্বেয়াৰিং, ছিকিউৰিটি, প্ৰিভিয়াছ ভাৰ্চন, কাষ্টমাইজত গৈছোঁ। তাৰপৰা গ'লোঁ আমি চেঞ্জ আইকন। গৈ পিনে এতিয়া আমি আইকন কি দিব পাৰোঁ চাওঁ। ছাৰে দেখিলে যে এটা ব্লেংক স্পেচৰ আইকন আছে, তো তাক আমি ছিলেক্ট কৰি অ'কে কৰিলোঁ। দেন এপ্লাই, তাৰপিছত আমি কি কৰিম, অ'কে। তো আমাৰ ফল্ডাৰটো আইকন নোহোৱাকৈ জেনেৰেট হৈ গৈছে। এতিয়া আমাৰ নেক্সট টপিকটো কি আছিলে, যে ফল্ডাৰটো নামটো নাইকিয়া কৰিব লাগে। নিউ ফল্ডাৰ বুলি যিটো নাম আহি আছে, সেই ফল্ডাৰটো নাম নাইকিয়া কৰিব লাগে। আমাৰ অলৰেডি ফল্ডাৰটো কি হৈছে, আইকনটো নাইকিয়া হৈ গৈছে। প্ৰথমতে আমি ফল্ডাৰটো ক্ৰিয়েট কৰোঁতে এটা আইকন আহিছিলে, হালধীয়া কালাৰ এটা ফাইলৰ নিচিনা এটা কভাৰ আহিছিল, যিটো এতিয়া নহা হৈ গৈছে। তো সেইটো কৰাৰ পিছত আমি কি কৰিম বুলি কৈছিলোঁ, ফল্ডাৰটো যাতে নামটোও নাইকিয়া কৰোঁ। এনে কৰিলে কি হ'ব, হাইড কৰাতকৈতো আমাৰ ভাল হ'ব। হাইড কৰিলে কি হয়, হাইড ফল্ডাৰটো ভিউ যদি আমি কৰি দিওঁ তেতিয়াহ'লে ফল্ডাৰটো অট'মেটিক আহি যায়। তো সেইটো নকৰি আমি কি কৰিছোঁ, এতিয়া ফল্ডাৰটো হাইড কৰা নাই, আমি জাষ্ট আইকনটো চেঞ্জ কৰি দিছোঁ। আইকনটো কি দিছোঁ, হোৱাইট স্পেচ দিছোঁ। এতিয়া ৰিনেম কৰিব লাগিব, তাৰ বাবে আমি উইণ্ড'জত যাওঁ। উইণ্ড'জত গৈ আমি চাৰ্চ কৰোঁ কেৰেক্টাৰ মেপ। তো কেৰেক্টাৰ মেপ ওলাইছে আমাৰ, ক্লিক কৰিছোঁ। এতিয়া আমি যেনেকৈ হোৱাইট স্পেচ টকা দিছিলোঁ, ইয়াতো এটা হোৱাইট স্পেচ টকা ছিলেক্ট কৰিছোঁ, ক্লিক কৰি ছিলেক্ট কৰিছোঁ। তাৰপিছত আমি কপি কৰিছোঁ, কপি কৰি ক্লজ কৰিছোঁ। এতিয়া ৰাইট ক্লিক কৰি আমি ৰিনেম কৰিম ফল্ডাৰটো। ফল্ডাৰটোত ক্লিক কৰি ৰাইট ক্লিক কৰিলোঁ, ৰিনেম কৰিলোঁ, আকৌ ৰাইট ক্লিক কৰি তাতে আমি নামটো পেষ্ট কৰি দিম। এইখিনি আমি শ্বৰ্টকাট ইউজ কৰিব পাৰোঁ। তো আমি বিভিন্ন ধৰণৰ শ্বৰ্টকাটৰ বিষয়ে পাছত আলোচনা কৰিম। এতিয়া আমাৰ ফল্ডাৰটো জেনেৰেট হৈ গৈছে, যিটোত নেকি আইকন নাই আৰু নামটো নাই। তো নহ'লে আমি দেখা নাপাওঁ, ছিলেক্ট কৰিলে আমি দেখা পাওঁ ইয়াত এটা ফল্ডাৰ আছে বুলি। নিজৰ বাহিৰে বেলেগে আৰু ইয়াত ফল্ডাৰ আছে বুলি গম নাপাব। তো এইটো এটা আমাৰ আজি প্ৰথম ভিডিঅ'ৰ শ্বৰ্টকাট। হয়তো আপোনালোকে ভাল পাইছে, ভাল পাইছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। ধন্যবাদ।